আকাশবাণী গুৱাহাটী পৰ আঞ্চলিক বাতৰি পঢ়িছে উৎপল কুমাৰ দাসে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, কোকৰাঝাৰত আজি ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক, বৈঠকৰ পূৰ্বে বডফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ সমাধি ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ শ্ৰদ্ধাঞ্জলি, 2029টা VCDC ভৱনৰ আধাৰশিলা স্থাপন, চলিত বৰ্ষৰ গুণোৎসৱত ৰাজ্যৰ 4,826খন বিদ্যালয়ৰ A+ গ্ৰেড লাভ, শিৱসাগৰ জিলা শীৰ্ষস্থানত, 10,000 কোটি টকা ব্যয়েৰে ৰাজ্যৰ 4,000খন বিদ্যালয় অত্যাধুনিক ৰূপত গঢ়ি তোলা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, 4-দিনীয়া ভ্ৰমণসূচীৰে ভাৰতত উপস্থিত হোৱা বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে দ্বিপাক্ষিক বৈঠক, আৰু ডুবাইত আজি হ'বলগীয়া এছিয়া কাপ T20 ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ ফ'ৰ পৰ্যায়ৰ এখন খেলত ভাৰত শ্ৰীলংকাৰ মুখামুখি। ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক আজি কোকৰাঝাৰত অনুষ্ঠিত হ'ব। কোকৰাঝাৰৰ BTC সচিবালয়ৰ সভাগৃহত হ'বলগীয়া কেবিনেট বৈঠকত অংশগ্ৰহণৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেবিনেট মন্ত্ৰী আৰু শীৰ্ষ বিষয়াসকল কালি সন্ধিয়া আৰু নিশাৰ ভাগত কোকৰাঝাৰত উপস্থিত হয়। আজি কেবিনেট বৈঠক আৰম্ভ হোৱাৰ পূৰ্বে দুটমাত থকা বডফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ সমাধি ক্ষেত্ৰলৈ গৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁৰ কেবিনেট সতীৰ্থসকলে ব্ৰহ্মৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰিব। মুখ্যমন্ত্ৰী ডঃ শৰ্মাই বডফাৰ সমাধি ক্ষেত্ৰ তথা উদ্যানৰ আন্তঃগাঁথনি উন্নয়নৰ আধাৰশিলা স্থাপন কৰিব। তেওঁ বৈঠকৰ পূৰ্বে বডফা সাংস্কৃতিক প্ৰকল্পত নিৰ্মিত বড়োলেণ্ড প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়খনো উদ্বোধন কৰিব। ইয়াৰ পাছত মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কোকৰাঝাৰৰ বেচৰ গাঁৱত উপস্থিত হৈ নিৰ্মাণ কাৰ্য চলি থকা কোকৰাঝাৰ চিকিৎসা মহাবিদ্যালয়ৰ কাম কাজৰ অগ্ৰগতিৰ বুজ ল'ব। তাৰ পৰা পোনে পোনে তেওঁ BTC সচিবালয়ত উপস্থিত হৈ 229টা VCDC ভৱনৰ আধাৰশিলা স্থাপন কৰিব। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকখন আজি দুপৰীয়া 12:30 বজাত আৰম্ভ হ'ব। কেবিনেট বৈঠকৰ অন্তত মুখ্যমন্ত্ৰী ডঃ শৰ্মাই একেটা স্থানৰ পৰা এখন সংবাদমেল সম্বোধন কৰিব। ৰাজ্যৰ 4,000খন হাইস্কুলক অত্যাধুনিক বিদ্যালয় হিচাপে গঢ়ি তোলা হ'ব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা শিক্ষক দিৱসৰ অনুষ্ঠানত এই কথা ঘোষণা কৰে। এই আঁচনি ৰূপায়ণৰ বাবে ৰাজ্য চৰকাৰে 10,000 কোটি টকা ব্যয় কৰিব বুলি প্ৰকাশ কৰি মুখ্যমন্ত্ৰীয়ে এনে বিদ্যালয়সমূহত স্মাৰ্ট শ্ৰেণীকোঠা, শিক্ষণৰ সকলো সুবিধা, ছাত্ৰীৰ বাবে পৰ্যাপ্ত শৌচাগাৰ আদিৰ ব্যৱস্থা থাকিব বুলিও জানিবলৈ দিয়ে। ৰাজ্যৰ শিক্ষকসকলক নতুন দিনৰ বাবে সাজু হ'বলৈ আহ্বান জনাই তেওঁ অসমৰ প্ৰতি কিলোমিটাৰ এলেকাত একোখন গুণগত মানৰ বিদ্যালয় গঢ়ি উঠিব বুলিও আশা প্ৰকাশ কৰে। শিক্ষক দিৱসৰ অনুষ্ঠানত ভাগ লৈ মুখ্যমন্ত্ৰী ডঃ শৰ্মাই লগতে কয় যে ৰাজ্যৰ চাহবাগিচা এলেকাত নতুনকৈ 100খন বিদ্যালয় স্থাপন কৰা হ'ব। কালিৰ অনুষ্ঠানত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীয়ে শিক্ষাৰ্থীৰ জীৱন গঢ়াত অনন্য ভূমিকা গ্ৰহণ কৰা শিক্ষাগুৰুসকলৰ প্ৰতি শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰাৰ লগতে 22গৰাকী কৃতি শিক্ষকক ৰাজ্যিক বঁটাৰে সন্মানিত কৰে। কালি গুৱাহাটীত আয়োজিত একেটা অনুষ্ঠানতে মুখ্যমন্ত্ৰীয়ে চলিত বৰ্ষৰ গুণোৎসৱৰ ফলাফল ঘোষণা কৰে। এইবাৰ গুণোৎসৱৰ সময়ত 45,000তকৈও অধিক বিদ্যালয় বহিঃমূল্যায়কৰ মূল্যায়ন কৰা হৈছিল। ইয়াৰ ভিতৰত 4,826খন বিদ্যালয় A+ আৰু 17,045খনে A গ্ৰেড লাভ কৰিছে। গুণোৎসৱৰ ফলাফল অনুসৰি শিৱসাগৰ জিলাই ৰাজ্যৰ ভিতৰত প্ৰথম স্থান লাভ কৰাৰ বিপৰীতে মাজুলী জিলাই দ্বিতীয় আৰু নলবাৰী জিলাই ৰাজ্যৰ ভিতৰত তৃতীয় স্থান অধিকাৰ কৰিছে। কালিৰ অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে 2020চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ওপৰতো আলোকপাত কৰে। আনহাতে অনুষ্ঠানত ভাগ লৈ গুণোৎসৱত বেয়া ফলাফল দেখুওৱা অথবা পিছ পৰি থকা বিদ্যালয়সমূহৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি উল্লেখ কৰি শিক্ষামন্ত্ৰী ডাঃ অনুজ পেগুৱে কয় যে এনে বিদ্যালয়সমূহত বহুখিনি কাম কৰিবলগীয়া আছে। এনে সন্দৰ্ভত শীঘ্ৰে পৰ্যালোচনা বৈঠকৰ আয়োজন কৰা হ'ব বুলিও তেওঁ লগতে প্ৰকাশ কৰে। কালিৰ এই অনুষ্ঠানত পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য, শিক্ষা বিভাগৰ উপদেষ্টা ডঃ ননিগোপাল মহন্তকে ধৰি আন কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে। ৰাজ্য চৰকাৰে আয়ুষ্মান অসম আঁচনিৰ জৰিয়তে সাৰ্বজনীন বীমা আঁচনিৰে অধিবক্তাসকলক সামৰি লোৱাৰ বাবে চিন্তা চৰ্চা কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি অধিবক্তা প্ৰয়াত পৰমানন্দ চৌধুৰীৰ স্মৃতিত নিৰ্মিত সদৌ অসম উকিল সন্থাৰ পৰমানন্দ চৌধুৰী স্মাৰক প্ৰেক্ষাগৃহ উদ্বোধন কৰি এই বিষয়ে প্ৰকাশ কৰে। এই প্ৰেক্ষাগৃহটো তেওঁৰ পুত্ৰ অধিবক্তা কমল নয়ন চৌধুৰীয়ে পিতৃস্মৃতিত উৎসৰ্গা কৰিছে। অনুষ্ঠানত দিয়া ভাষণত মুখ্যমন্ত্ৰীয়ে কয় যে ৰাজ্য চৰকাৰে সদৌ অসম উকিল সন্থাৰ ন্যাসৰক্ষী মণ্ডলীক মূলধনী পুঁজিৰ বাবে 10 কোটি টকা আগবঢ়াব। এই পুঁজিৰ সুতেৰে তেওঁলোকে চিকিৎসা ব্যয় লাভ কৰি সামাজিক সুৰক্ষাৰ ক্ষেত্ৰত সহায় লাভ কৰিব বুলি ডঃ শৰ্মাই কয়। তেওঁ কয় যে অসম উকিল সন্থাই আদালত আৰু অধিবক্তাৰ মাজত নিজক সীমাবদ্ধ নাৰাখি জনসাধাৰণৰ কল্যাণৰ বাবে অবিৰতভাৱে কাম কৰি আহিছে।
ন্যায় প্ৰত্যাশী নাগৰিকে যাতে ন্যায় প্ৰদানৰ বিধি ব্যৱস্থাৰ সৈতে সুপৰিচিত হ'ব পাৰে তাৰ বাবে তেওঁ অধিবক্তাসকলক নিয়াৰিকৈ দায়িত্ব পালন কৰিবলৈ আহ্বান জনায়। অধিবক্তাসকলে জীৱনৰ অন্তিম সময়ত সামাজিক সুৰক্ষা লাভ কৰিব পৰাকৈ ৰাজ্য চৰকাৰে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিব বুলিও মুখ্যমন্ত্ৰীয়ে কয়। অনুষ্ঠানত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ আৰ এন ছায়া আৰু আইনমন্ত্ৰী ৰঞ্জিত কুমাৰ দাসকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই পবিত্ৰ কৰম পৰব উপলক্ষে অসমবাসীলৈ শুভেচ্ছা জ্ঞাপন কৰিছে। ডঃ শৰ্মাই এই পৰবে সকলোৰে জীৱন সুখ সমৃদ্ধিৰে পূৰ্ণ কৰি তোলাৰ কামনা কৰিছে। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে এখন অধিসূচনা অনুসৰি কৰম পূজা উপলক্ষে অসমৰ চাহ বাগিচাসমূহত আজি বন্ধ ঘোষণা কৰিছে। এই বন্ধৰ পৰিৱৰ্তে বাগিচাৰ কৰ্মীসকলে আন এদিন বাগিচা বন্ধত অথবা সংশ্লিষ্ট চাহ বাগিচা কৰ্তৃপক্ষৰ সিদ্ধান্ত মৰ্মে সাপ্তাহিক বন্ধৰ দিনত কাম কৰিব। ৰাজ্য চৰকাৰে অৰুণোদয় আঁচনিৰ সুবিধা লাভ কৰি থকা আৰ্থিকভাৱে স্বচ্ছ লোকসকলক স্বেচ্ছাই অৰুণোদয় আঁচনিৰ সুবিধা পৰিহাৰ কৰিবলৈ আহ্বান জনাইছে। ইয়াৰ অন্যথা তেওঁলোকৰ বিৰুদ্ধে বিভাগীয় ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও সকীয়াই দিয়া হৈছে। আঁচনিখনৰ পৰা নাম কৰ্তনৰ বাবে অনলাইন বা অফলাইন উভয় মাধ্যমৰ জৰিয়তে আবেদন দাখিল কৰিব পৰা যাব। অনলাইন প্ৰক্ৰিয়াত হিতাধিকাৰীয়ে অৰুণোদয় .in পৰ্টেলত পঞ্জীভুক্ত মোবাইল নম্বৰ আৰু বেংক একাউণ্ট নম্বৰ দাখিল কৰি OTP যোগে নাম কৰ্তন কৰিব পাৰিব। অৱশ্যে পঞ্জীভুক্ত মোবাইল নম্বৰ নাথাকিলে নাম কৰ্তনৰ বাবে যথাযুক্ত তথ্যৰে অৰুণোদয় .in পৰ্টেলত অনলাইন আবেদন দাখিল কৰিব পাৰিব। আনহাতে অফলাইন প্ৰক্ৰিয়াৰে নাম কৰ্তনৰ বাবে হিতাধিকাৰীয়ে সংশ্লিষ্ট জিলাৰ উপায়ুক্ত, খণ্ড উন্নয়ন বিষয়া বা চক্ৰ বিষয়াৰ কাৰ্যালয়ত উপযুক্ত তথ্যৰ সৈতে আবেদন দাখিল কৰিব পাৰিব। চৰকাৰে এখন বিজ্ঞপ্তিযোগে লগতে জনাইছে যে ৰাজ্যত এতিয়ালৈ 1970 হিতাধিকাৰীয়ে স্বইচ্ছাই নাম কৰ্তনৰ বাবে আবেদন জনাইছে। উল্লেখযোগ্য যে অৰুণোদয় ৰাজ্য চৰকাৰে প্ৰণয়ন কৰা এখন সামাজিক সুৰক্ষা আঁচনি আৰু ইয়াৰ জৰিয়তে ৰাজ্যৰ 19 লাখ মহিলাক মাহিলী 1000 টকাকৈ আৰ্থিক সাহায্য আগবঢ়াই অহা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি নতুন দিল্লীত বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ সৈতে দ্বিপাক্ষিক আলোচনাত মিলিত হ'ব। এই আলোচনাৰ অন্তত কেইবাখনো চুক্তি স্বাক্ষৰ হোৱাৰ সম্ভাৱনা আছে। 4-দিনীয়া ভ্ৰমণসূচীৰে ভাৰতলৈ অহা শ্ৰীমতী হাছিনাক আজি ৰাষ্ট্ৰপতি ভৱনত আনুষ্ঠানিকভাৱে অভ্যৰ্থনা জনোৱা হ'ব। তাৰ পাছতে অভ্যাগত প্ৰধানমন্ত্ৰীগৰাকীয়ে ৰাজঘাটলৈ গৈ জাতিৰ পিতা মহাত্মা গান্ধীৰ সমাধিত পুষ্পাৰ্ঘ নিবেদন কৰিব। শ্ৰীমতী হাছিনাই বিয়লি ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মু আৰু উপৰাষ্ট্ৰপতি জগদীপ ধনখৰক সাক্ষাৎ কৰিব। বিদেশ মন্ত্ৰী ডঃ এছ জয়শংকৰে কালি সন্ধিয়া অভ্যাগত প্ৰধানমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 25 ছেপ্টেম্বৰত আকাশবাণীযোগে প্ৰচাৰ হ'বলগীয়া মন কী বাত অনুষ্ঠানৰ 93 সংখ্যক খণ্ডৰ বাবে জনসাধাৰণৰ দিহা পৰামৰ্শ বিচাৰিছে। জনসাধাৰণে নমো এপ বা মাই গভ পৰ্টেলৰ মুকলি মঞ্চৰ জৰিয়তে নিজৰ দিহা পৰামৰ্শ আগবঢ়াব পাৰিব। তেওঁলোকে লগতে 1800117800 এই শুল্কবিহীন নম্বৰত ডায়েল কৰি হিন্দী বা ইংৰাজী ভাষাত নিজৰ বাৰ্তা বাণীবদ্ধ কৰিব পাৰিব। ফোন লাইনসমূহ 23 ছেপ্টেম্বৰলৈ খোলা থাকিব। জনসাধাৰণে 1922 নম্বৰত মিছড কল দিয়াৰ পাছত SMS জৰিয়তে লাভ কৰা লিংকৰ মাধ্যমেৰেও দিহা পৰামৰ্শ লাভ কৰিব আগবঢ়াব পাৰিব। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগে বাতৰি পৰিৱেশক গোলাপ শইকীয়াৰ সোঁৱৰণত 3য় বৰ্ষৰ বাবে বাতৰি পৰিৱেশন প্ৰতিযোগিতাৰ আয়োজন কৰিছে। প্ৰতিযোগিতা 3টা শাখাত অনুষ্ঠিত হ'ব। ক শাখা 5ম শ্ৰেণীৰ পৰা 8ম শ্ৰেণীলৈ, খ শাখা 9ম পৰা 12ম পৰ্যায়লৈ আৰু গ শাখা 2নিয়ম শ্ৰেণীৰ পৰা সকলোৰে বাবে মুকলি থাকিব। প্ৰতিটো শাখাত 1ম, 2য় আৰু 3য় অৰ্থাৎ 3টাকৈ পুৰস্কাৰ আগবঢ়োৱা হ'ব। 3টা শাখাৰ 1ম পুৰস্কাৰপ্ৰাপ্ত প্ৰতিযোগীক 3000 টকা, 2য় পুৰস্কাৰপ্ৰাপ্তক 2000 টকা আৰু 3য় স্থানপ্ৰাপ্তক 1000 টকাৰ লগতে প্ৰমাণ পত্ৰ দিয়া হ'ব। প্ৰতিযোগীসকলে অসমীয়া ভাষাত যিকোনো এটা বাতৰি পৰিৱেশনৰ অডিঅ' 1 মিনিটৰ ভিতৰত বাণীবদ্ধ কৰি পঠিয়াব লাগিব। বাতৰি পৰিৱেশকগৰাকীৰ নাম, ঠিকনা, শিক্ষাগত অৰ্হতা লিখি 15 ছেপ্টেম্বৰৰ ভিতৰত পোৱাকৈ প্ৰেৰণ কৰিব লাগিব। ক শাখাৰ প্ৰতিযোগীসকলে 9716680969, খ শাখাৰ প্ৰতিযোগীসকলে 7086158590 আৰু গ শাখাৰ প্ৰতিযোগীয়ে 6001228965 নম্বৰলৈ প্ৰতিযোগিতাৰ বাবে বাতৰিটো হোৱাটছএপ যোগে প্ৰেৰণ কৰিব লাগিব। ৰাজ্যত কোভিডৰ সংক্ৰমণ পূৰ্বৰ তুলনাত কিছু হ্ৰাস পাইছে। কালিৰ দিনটোত 2710 জন লোকৰ নমুনা পৰীক্ষাৰ অন্তত 53 জনৰ দেহত কোভিড-19 সংক্ৰমণ ধৰা পৰে। ইয়াৰ বিপৰীতে এই সময়ছোৱাত 83 জন কোভিড ৰোগী সুস্থ হৈ উঠিছে। ইয়াকে লৈ ৰাজ্যত বৰ্তমানলৈকে কোভিডৰ পৰা সুস্থ হৈ উঠা লোকৰ সংখ্যাই 733,900 অতিক্ৰম কৰিছে।
সেই অনুসৰি ৰাজ্যত বৰ্তমান কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.54% হৈছে। ৰাজ্যত বৰ্তমান 2819 চিকিৎসাধীন কোভিড ৰোগী আছে। ডুবাই আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামত আজি হ'বলগীয়া এছিয়া কাপ টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ ফ'ৰ পৰ্যায়ৰ এখন খেলত ভাৰত শ্ৰীলংকাৰ মুখামুখি হ'ব। খেলখন ভাৰতীয় সময় অনুসৰি সন্ধিয়া 7:30 বজাত আৰম্ভ হ'ব। আকাশবাণীয়ে হিন্দী আৰু ইংৰাজী ভাষাত সলনা সলনিকৈ খেলখনৰ চলন্ত বিৱৰণী প্ৰচাৰ কৰিব। ভাৰত ছুপাৰ ফ'ৰ পৰ্যায়ৰ নিজৰ প্ৰথমখন খেলত পাকিস্তানৰ হাতত পৰাজিত হৈছে যদিও দলটোৰ ফাইনেলত প্ৰৱেশ কৰাৰ আশা এতিয়াও সজীৱ হৈ আছে। ইয়াৰ বাবে দলটোৱে শ্ৰীলংকা আৰু আফগানিস্তান উভয় দলকে পৰাভূত কৰিব লাগিব। শ্ৰীলংকাই ছুপাৰ ফ'ৰ পৰ্যায়ৰ নিজৰ প্ৰথমখন খেলত আফগানিস্তানক ইতিমধ্যে 4 উইকেটত পৰাস্ত কৰিছে। যোৱাবাৰ চেম্পিয়ন ভাৰতে কালি কলম্বোত অনুষ্ঠিত 17 বছৰ অনুৰ্ধৰ ছাফ ফুটবল প্ৰতিযোগিতাৰ নিজৰ প্ৰথমখন খেলত ভূটানক 3-0 গ'লত পৰাস্ত কৰে। ভাৰতৰ হৈ ষ্ট্ৰাইকাৰ থংগলছুন গংটেই খেলৰ প্ৰথমাৰ্ধত 2টাকৈ গ'ল দি দলৰ স্থিতি শক্তিশালী কৰি তোলে। ইয়াৰ পাছত অধিনায়ক বনলাল পেকা গুইটে ভাৰতৰ হৈ 3টা গ'ল দিয়ে। ভাৰত শুকুৰবাৰে হ'বলগীয়া নিজৰ 2খন খেলত নেপালৰ মুখামুখি হ'ব। ইফালে কালি অনুষ্ঠিত আন এখন খেলত বাংলাদেশে ঘৰুৱা দল শ্ৰীলংকাক 5-1 গ'লত পৰাভূত কৰে। অহা 14 ছেপ্টেম্বৰত 6খন ৰাষ্ট্ৰই অংশগ্ৰহণ কৰা এই ফুটবল প্ৰতিযোগিতাৰ চূড়ান্ত খেলখন অনুষ্ঠিত হ'ব। অসম ফুটবল সন্থাৰ সৌজন্যত আৰু ওদালগুৰি জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত ক্ষীৰোদ বৰুৱা সোঁৱৰণী 70 সংখ্যক ছিনিয়ৰ আন্তঃজিলা ফুটবল প্ৰতিযোগিতাৰ এফ জোনৰ চূড়ান্ত খেলখন কালি অনুষ্ঠিত হয়। ওদালগুৰিৰ নলবাৰী খেলপথাৰত অনুষ্ঠিত খেলখনত ওদালগুৰি জিলা ক্ৰীড়া সন্থাই ধেমাজি জিলা ক্ৰীড়া সন্থাক 4-0 গ'লৰ ব্যৱধানত পৰাস্ত কৰে। ইয়াৰ জৰিয়তে ওদালগুৰি দলটোৱে শালবাৰীত হ'বলগীয়া চূড়ান্ত প্ৰতিযোগিতাত খেলাৰ বাবে যোগ্যতা অৰ্জন কৰিছে। এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন আগবঢ়াইছে কুমাৰ ডেভিড দাসে। ভাৰতীয় জনতা পাৰ্টীৰ কেন্দ্ৰীয় সংসদীয় বোৰ্ড আৰু কেন্দ্ৰীয় নিৰ্বাচনী সমিতিৰ নৱনিযুক্ত সদস্য তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক কালি মাছখোৱাৰ ITI চেণ্টাৰত আয়োজন কৰা এটা অনুষ্ঠানত সম্বৰ্ধনা জনোৱা হয়। এই বাতৰিটো আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায়কেইখন বাতৰি কাকতেই ভিন ভিন শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। নিয়মীয়া বাৰ্তা কাকতে কেন্দ্ৰীয় সংসদীয় বোৰ্ড নিৰ্বাচনী কমিটীত স্থান লাভ কৰা সৰ্বানন্দ সোণোৱালৰ উষ্ম অভিনন্দন অনুষ্ঠানত মুখ্যমন্ত্ৰী, অসমীয়া এতিয়া দিগ্বিজয় কৰা জাতি, দৈনিক অগ্ৰদূত কাকতে দলৰ সৰ্বোচ্চ নীতি নিৰ্ধাৰক সংসদীয় বোৰ্ডত স্থান লাভ কৰা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমজন সৰ্বানন্দ সোণোৱালক বিপুল সম্বৰ্ধনা, ব্যক্তিস্বাৰ্থ ত্যাগৰ আহ্বান কেন্দ্ৰীয় মন্ত্ৰীৰ, দি আছাম ট্ৰিবিউন কাকতে ইউনিয়ন মিনিষ্টাৰ ফেটেড ফৰ হিজ ইণ্ডাকশ্যন ইন টু বিজেপিজ টপ ডিচিশ্যন মেকিং বডিজ শিৰোনামেৰে বাতৰিটো প্ৰকাশ কৰিছে। শিক্ষক দিৱসতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই 2022 বৰ্ষৰ গুণোৎসৱৰ ফলাফল ঘোষণা কৰা আৰু ৰাজ্যৰ ভিতৰত শিৱসাগৰ প্ৰথম, মাজুলী দ্বিতীয় তথা নলবাৰী জিলা 3য় স্থানত থকাৰ বাতৰি এটা অসমীয়া প্ৰতিদিন, দৈনিক অগ্ৰদূত, নিয়মীয়া বাৰ্তা, আমাৰ অসম, দ্য আছাম ট্ৰিবিউন আৰু দ্য চেণ্টিনেল কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। ভাৰতীয় বংশোদ্ভৱ ঋষি সুনকক হৰুৱাই লিষ্ট ট্ৰাছ ব্ৰিটেইনৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী হোৱাৰ বাতৰিটো আজি দৈনিক অগ্ৰদূত, নিয়মীয়া বাৰ্তা, দি আছাম ট্ৰিবিউন, দ্য টাইমছ অফ ইণ্ডিয়াকে ধৰি কেইবাখনো কাকতৰ প্ৰথম পৃষ্ঠাত স্থান লাভ কৰিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে শিক্ষক দিৱসত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ 46গৰাকী শিক্ষকক ৰাষ্ট্ৰীয় বঁটা প্ৰদান, বঁটাপ্ৰাপকৰ মাজত অসমৰ মীনাক্ষী গোস্বামীও, 61 সংখ্যক ৰাজ্যিক শিক্ষক দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচীত 22গৰাকী শিক্ষাগুৰুক ৰাজ্যিক শিক্ষক বঁটা প্ৰদান, হাইলাকান্দিত বিদ্যুৎস্পৃষ্ট হৈ একেটা পৰিয়ালৰ 3জনসহ 4জনৰ মৃত্যু ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ এক চমু অৱলোকন। ধন্যবাদ ডেভিড। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ। কোকৰাঝাৰত আজি ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক। বৈঠকৰ পূৰ্বে বডোফা উপেন্দ্ৰনাথ বৰমৰ সমাধি ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ শ্ৰদ্ধাঞ্জলি। চলিত বৰ্ষৰ গুণোৎসৱত ৰাজ্যৰ 4826খন বিদ্যালয়ৰ A+ গ্ৰেড লাভ। শিৱসাগৰ জিলা ৰাজ্যৰ শীৰ্ষস্থানত। 10,000 কোটি টকা ব্যয়েৰে ৰাজ্যৰ 4,000খন বিদ্যালয় অত্যাধুনিক ৰূপত গঢ়ি তোলা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। 4দিনীয়া ভ্ৰমণসূচীৰে ভাৰতত উপস্থিত হোৱা বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে দ্বিপাক্ষিক বৈঠক। আৰু ডুবাইত আজি হ'বলগীয়া এছিয়া কাপ T20 ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ ফ'ৰ পৰ্যায়ৰ এখন খেলত ভাৰত শ্ৰীলংকাৰ মুখামুখি। আমাৰ পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল। নমস্কাৰ।